Hello everyone, welcome back to my channel. More channel or a notun video of Tanok Hokoluk Sagaram Zonaisu. Our Jodi Apuni first time occurred a more channel video says it and welcome to my channel. Azimata DIY face marks Luahisu. আখা কৰো আপোনালোকে ভিডিওটো চাই ভালে পাব তেতে বলক দেই নকৰি ভিডিওটো আগবাঢ়ো আৰু ভিডিওটো হেখলৈকে চাব বুলি আখা কৰিছো আজি আমি জুনটো DIY ফেস পেক বনাবলৈ গৈ আছো তাৰ কাৰণে কি কি ইনগ্ৰেডিয়েন্টছ লাগিব আপোনালোকক দেখাই দিছো ফার্স্ট ইনগ্ৰেডিয়েন্টটো হৈছে হালধি আপোনালোকক হালধি আধা চামচ বা এক চামচ আপোনালোকৰ নিজৰ জুখৰ হিচাপত লৈ লব হালধি লাগিব আপোনালোকে শুকান হালধিও লব পাৰে শুকান গুৰি হালধি নহলে আপোনালোকে হালধির কেঁচা হালধির রস লোক পারে কেঁচা হালধির রস ললে বেশি ভাল কিন্তু মৌসা যেহেতু নাই সেইটো কারণে মই শুকান গুড়ি হালধি লৈছো নেক্সট ইনগ্রেডিয়েন্টটো হৈছে এলোভেরা জেল মই ইয়াতে অলপ এলোভেরা জেল লৈ লৈছো মই লৈছো আপোনাৰ কিনা এলোভেরা জেল আপোনালোকে ঘৰত যদি এলোভেরা প্লান্ট আছে তাৰ পৰা লব পাৰে মই কোনটো এলোভেরা জেল লৈছো সেইটো আপোনালোকক দেখাই দিম বাৰু আৰু থার্ড ইনগ্রেডিয়েন্টটো হৈছে নেমু রস আপনাদের ঘরতে তো নেমু থাকেই বা সকলের ঘর নেমু থাকে আপনাদের নেমু রস লৈ লব মই এক চামচ নেমু রস লৈছো আর এই কিটা বস্তু কেনেকে মিক্স করে ইউজ করব লাগে মই আপনাদের দেখাই আছো ভিডিওটো চাই থাকক মই এটো এলোভেরা জেল ইউজ করছো মই অনলাইন এটো কিনিছিলো আপনাদের পিকচারটো লগাই দিম সাইডত চাই লব পাৰিব আর লিংকটো ডেসক্রিপশন বক্সত দি দিম আপনাদের তাত গৈ আপনাদের যদি ইচ্ছা করে কিনিব পাৰিব নহলে আপনাদের যে কোনো এলোভেরা জেল অনলাইন কিনিব পাৰে আর নহলে যদি আপনাদের এলোভেরা প্লান্ট আছে ঘরত তারপর আপনাদের এক্সট্রেক্ট করে জেলটো ইউজ করব পাৰে আর ঘর এলোভেরা জেলটো বেশি ভাল হয় আর এইটো হৈছে আপোনাৰ AM2PM এলোভেরা জেল ক্রিস্টাল ক্লিয়ার 99% পিওর এলোভেরা নো প্যারাবেন্স নো অ্যালকোহলস নো কালার এন্ড নো ফ্রেগ্রেন্স হয় আর এই ডার্মেটোলজিক্যালি টেস্টেডও হয় সেইটো কারণে মই এটো কিনিলো আর ইউজ করে বহুত ভাল পাইছো বাৰু তেন্তে বলক এটা কেনেকে বস্তুখিনি ইউজ করে মই সেইটো এবার দেখাই দিছো চুলিখিনি পানি ললো খুব আধা করে ললো নহলে আকৌ ফেস পেকটো লগাতে চুলিখিনি লাগি যাব পাৰে যে মুখত সেইটো কাৰণে আৰু এইটো বাউলত যোনটো বাউলত মই এলোভেরা জেল লৈছিলোঁ সেইটো বাউলতে বাকীখিনি বস্তু মিক্স কৰি দিম এইখিনি হালধি আছিলে আপুনি ইমানখিনি নললে হ'ব ইয়াতকৈ কমো ল'ব পাৰে মই গোটেইখিনি নলওঁ বাৰু অলপ কমকৈ ল'ম ইয়াতে দি দিম এইখিনি হালধি ইমানখিনি ল'লোঁ হালধি মিক্স কৰি ইমানখিনি ৰাখিয়ে দিলোঁ আৰু ইমান বেছিও নালাগে কাৰণ হালধিখিনি বেছিকৈ লগালে আপোনাৰ মুখত য়েল্ল' কালাৰটো আকৌ মানে হালধিৰ যোনটো কালাৰ হয় সেইটো মুখত লাগি ধৰে বহুত টাইমলৈকে থাকি যায় সেইটো কাৰণে আৰু এইখিনি যোনখিনি নেমু রস আছিলে সেইখিনিও মই ইয়াত মিক্স কৰি লৈছো নেমুখিনিও গোটেইখিনি লোৱা নাই ইয়াত চক অলপ আছেই মই ইয়াত এইখিনি লৈছো আপুনি এখন চামুচৰ সহায়ত নহলে হাতেও মিক্স কৰিব পাৰিব কিন্তু মই হাতেই মিক্স কৰোঁ কাৰণ হাতেই বস্তু কিবা এটা মানে মিক্স কৰিবলৈ বেছি সুবিধা হয় চামুচতকৈ সেইটো কাৰণে মই হাতখনেৰে মিক্স কৰিম খালি আপোনালোকে এইটো কথা মন কৰিব যাতে হাতখন ভালকৈ ধুই লয় নহলে যদি হাতত জাৰ্মছ লাগি থাকে তেতিয়া আৰু মানে মুখত আকৌ পিম্পলছ আহি যাব তো ফেচ পেক লগোৱাৰ কোনো কামেই নহ'ব তো সেইটো কাৰণে এইখিনি ভালকৈ মই এতিয়া মিক্স কৰি ল'ম আৰু মিক্স কৰাৰ পাছত মোৰ কনচিষ্টেঞ্চিটো এনেকুৱা হ'ল অকণমান পনীয়া নিচিনা হ'ল আচলতে আপোনালোকে যদি বেছি পনীয়া পায় বা মুখত লগাবলৈ দিগদাৰ পায় তেতিয়াহ'লে আপোনালোকে অলপ আৰু হালধি মিক্স কৰি দিব পাৰে কিন্তু মই এনেকৈয়ে লগাম আপোনালোকে যেনেকৈ সুবিধা তেনেকৈয়ে লগাব পাৰে কিন্তু মই হাতৰ সহায়তে লগাই ল'ম এইখিনিতে মই লগাই লওঁ এয়া দেখিছেনে মোৰ পেকটো লগা হৈ গ'ল আৰু আমি 10 মিনিট বা 15 মিনিটৰ কাৰণে ৰম মানে 10 মিনিট 15 মিনিটৰ ভিতৰতে পেকটো শুকাই যাব আৰু শুকাই যোৱাৰ পিছতে আমি ধুই দিমগৈ ভালকৈ ফেচ ৱাশ্ব ইউজ কৰিয়ে ধুব লাগিব কাৰণ নহ'লে হালধিৰ যোনটো কালাৰ হয় সেইটো মুখত লাগি থাকে বাৰু একো নাই লাগি থাকিলেও অকণমান টাইমৰ কাৰণে থাকে আৰু আপুনি দুবাৰ বা তিনিবাৰ যদি ৱাশ্ব কৰে ফেচখন তেতিয়া ধুনীয়াকৈ গুচি যায় আৰু আজি আমি যোনকেইটা ইনগ্ৰেডিয়েণ্ট ইউজ কৰিছোঁ ফেচ পেকটোত এই বস্তুকেইটা আমাৰ স্কিনৰ কাৰণে কিমান হেল্পফুল হয় আমাৰ স্কিনত কিমান বেনিফিটছ দিয়ে স্কিনত সেইকেইটা কথা আমি বেলেগে ক'ব নালাগে আপোনালোক সকলোৱেই জানে ফাৰ্ষ্ট ইনগ্ৰেডিয়েণ্টটো হৈছে নেমুৰ ৰস আৰু নেমুৰ ৰসত থাকে ভাইটামিন চি আৰু এই ভাইটামিন চিয়ে আমাৰ তাত মানে ভাইটামিন চিত এণ্টি এজিং প্ৰপাৰ্টিজ থাকে আমাৰ স্কিনখন মানে সোনকালে এজিং হ'বলৈ নিদিয়ে আমাৰ স্কিনখন টাইট কৰি ৰাখে আৰু আমাৰ যোনখিনি পৰ্চ আছে পৰ্চখিনি শ্ৰিংক কৰাটো ভাইটামিন চিয়ে হেল্প কৰে হ'লে আমি নেমু ৰসটো খালিকৈও ইউজ কৰিব পাৰোঁ আমাৰ স্কিনত আমাৰ স্কিন লাইটনিং কৰাটো ভাইটামিন চিয়ে হেল্প কৰে আৰু নেক্সট হৈছে
হালধি হালধিয়ে আমাক যোনবোৰ ডাৰ্ক স্পটছ থাকে বা একনে স্কাৰ্চ যোনখিনি থাকে সেইখিনি ৰিমুভ কৰাত সহায় কৰে। আৰু এটা হালধিৰ গুণ হৈছে কি আমাৰ যদি পিগমেণ্টেশ্যন হৈ যায় বা হাইপাৰ পিগমেণ্টেশ্যন হয় সেইটো ৰিমুভ কৰাটো হালধিয়ে বহুত হেল্প কৰে। আৰু লাষ্ট ইনগ্ৰেডিয়েণ্টটো হৈছে এল'ভেৰা জেল। আৰু এল'ভেৰা জেলৰ কথাটো আৰু কৈয়ে কৈয়ে শেষ নহ'ব চাগে, কাৰণ অকল এল'ভেৰা জেলটো স্কিন বুলিয়ে নহয়, আমাৰ হেয়াৰ্ছৰ কাৰণে, আমাৰ হেল্থৰ কাৰণে, চবৰ কাৰণে এল'ভেৰা জেলটো বহুত বহুত ইম্পৰ্টেণ্ট হয়। আমি এল'ভেৰা জেল খালেও আমাৰ স্কিন গ্ল' কৰে, আমি হেয়াৰতো লগাব পাৰোঁ, হেয়াৰখিনি চিল্কি হয়। আৰু এল'ভেৰা জেলে আপোনাৰ আণ্ডাৰ আই যোনটো ডাৰ্ক চাৰ্কলছ হয় সেইটোতো যদি আপুনি ইউজ কৰে তেন্তে আপুনি ৰিজাল্টছ বহুত ভাল পাব। আৰু এইটো যোনটো পেক মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, এইটো আচলতে মই বহুত দিনৰ পৰা ইউজ কৰি আছোঁ। আৰু আপোনালোকে এইটো পেক ডেইলি ইউজ কৰিব নালাগে, ওৱান মান্থত এবাৰ বা ওৱান উইকত এবাৰ ইউজ কৰিলে হৈ যাব। আপুনি নহ'লে আপুনি স্পট ট্ৰিটমেণ্ট হিচাপে ইউজ কৰিব পাৰে এই তিনিটা ইনগ্ৰেডিয়েণ্টছ ইউজ কৰি। আপোনালোকৰ যদি একনে স্কাৰ্চ হৈছে, মোৰ ইয়াতে আছে অলপ অলপ দেখিছেনে, যদি এনেকৈ একনে স্কাৰ্চ থাকে ইউজ কৰিব পাৰে। বাকী বেনিফিটছটো ক'বলৈ গ'লে বহুত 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 ওলাব এই তিনিটা যোনকেইটা যে মই ইনগ্ৰেডিয়েণ্টছ ইউজ কৰিলোঁ, কিন্তু বেছি কৈ নাথাকো নহয় জানো। আৰু ঠিক আছে তেন্তে আফটাৰ 10 মিনিটছ মই লগ পাই আছোঁ এইখিনি শুকাই লওঁ। আফটাৰ 10 মিনিটছ মই মুখ ধুই আহি গ'লোঁ আৰু আপোনালোকে ধৰিব পাৰিছে চাগে মোৰ স্কিনটো বহুত ফ্ৰেছ লাগিছে আৰু অলপ গ্ল' কৰিছে মই ধৰিব পাৰিছোঁ। আচলতে এইখিনি বস্তুৱে ফেচটো গ্ল' কৰে। আপোনালোকৰ যদি একো প্ৰব্লেম নাথাকেও তথাপিও আপোনালোকে এইটো পেক লগাব পাৰে মান্থলি এবাৰকৈ, আপোনালোকে ভাল ৰিজাল্টে পাব। আৰু এতিয়া মুখখন যিহেতু মই ধুই আহিলোঁ, এতিয়া মই এটা ময়শ্চাৰাইজাৰ ইউজ কৰিম, কাৰণ আপোনালোকে ফেচ ৱাছ ইউজ কৰাৰ পাছত বেছি টাইম আপোনালোকে মুখখন খালিকৈ নাৰাখিব, একদম বেছি টানি যে ধৰে তেনেকুৱা টাইমলৈকে আপোনালোকে নাথাকিব। তাৰ আগতে আপোনালোকে ময়শ্চাৰাইজাৰ ইউজ কৰিব। আৰু মই ময়শ্চাৰাইজাৰ ইউজ কৰিছোঁ এইটো নিভিয়া ছফ্ট লাইট ময়শ্চাৰাইজাৰ উইথ ভাইটামিন ই। আৰু মোৰ এটা স্কিন কেয়াৰ ভিডিঅ'ত আপোনালোকক মই এইটো শ্বেয়াৰ কৰিছোঁ, আপোনালোকে দেখিছেই। যদি সেইটো ভিডিঅ' চোৱা নাই তেন্তে আই বাটনত লিংকটো দি দিম, তেতিয়া আপোনালোকে চাই ল'বগৈ পাৰিব। তো মই এইটো এতিয়া ময়শ্চাৰাইজাৰ ইউজ কৰিলোঁ অলপ। আপোনালোকে যদি কোনো এইটো ইউজ কৰা নাই তেন্তে ইউজ কৰি চাবচোন, বহুত ভাল ৰিজাল্ট পাব। তেন্তে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। মই ভাবিছোঁ আপোনালোকৰ এইটো ভিডিঅ' চাই পেলাই নেকি কিবা এটা নহয় কিবা এটা হেল্প হৈছে। আৰু এটা নতুন ভিডিঅ'লৈ অতি সোনকালে আপোনালোকৰ মাজত আহি আছোঁ। টিল দেন, বাই বাই।